লোকসভা নির্বাচনের প্রাক্ষণত বিরোধী ঐক্য মঞ্চরে ব্যবধান বাড়িছে আম আদমি পার্টির বিরোধী ঐক্য মঞ্চর সভাক টাইম পাস আখ্যা দিলে আপর উত্তর পূবর প্রভারী রাজেশ শর্মায় যে এয়া টাইম পাস বিরোধী ঐক্য মঞ্চয় সভা পাতি টাইম পাস করলে বিজেপিক পরাজিত করা অসম্ভব বলে মন্তব্য করেছে আপর নেতাগিয়ে আপে ইতিমধ্যে তিনিটা সমষ্টিত নিজের প্রার্থিত্ব ঘোষণা করেছে আপ বিরোধী ঐক্য মঞ্চর লগতে আছে কিন্তু তার মাজতে নিজাববিয়াকৈ আপে ইতিমধ্যে প্রার্থিত ঘোষণা করার পিছত যেন এক প্রকার বিরোধী ঐক্য মঞ্চর প্রতি তীব্র বাক্যবাণী টাইম পাস আখ্যা দিছে বিরোধী ঐক্য মঞ্চর সভাপতি টাইম পাস করার বাবে আপে প্রার্থী ঘোষণা করেছে বলে মন্তব্য আপর উত্তর পূবর প্রভারীজনের তিনটা লোকসভা সমষ্টিতে আপে প্রতিদ্বন্দ্বিতা করব আপর সিদ্ধান্ত সলনি নহয় বলেও স্পষ্ট করে দিছে রাজেশ শর্মায় इन तीन हमने जो तीन सीटों का फैसला लिया है ये बहुत एनालिसिस करने के बाद लिया है हम तो 11 सीटों में और दूसरी सीट भी मांग सकते थे या दूसरी सीट में भी हम कैंडिडेट घोषित कर सकते थे लेकिन हमने सिर्फ इन तीन सीटों पे किया है उसका कारण क्या है उसका कारण ये है कि इन तीन सीटों की जो ग्राउंड की स्थिति है उसमें हम मजबूत हैं हमारी सांगठनिक स्थिति है उसमें हम मजबूत हैं इसलिए हम इन तीन सीटों पे हमने अपने कैंडिडेट घोषित किए हैं और हमारा जो ये डिसीजन है ये डिसीजन यही चलने वाला है और हम ये इन तीनों सीटों में हम पूरी ताकत के साथ चुनाव लड़ेंगे सेंस नहीं होगा पूरी ताकत के साथ चुनाव लड़ेंगे डिसीजन सेंस नहीं होगा नहीं क्यों चेंज होगा जब हमने घोषित कर दिया तो फिर चेंज होने का कोई सवाल ही नहीं है हमने भूपेन बोरा जी को विरोधी ऐक्य मंच को पत्र लिखकर कहा है कि हम इन तीन सीटों पे उन सभी लोग दलों का सहयोग चाहते हैं सभी दलों के मुरब्बी को हमने पत्र लिखा है कि इन तीन सीटों पे हम सभी का सहयोग चाहते हैं 11 सीटों पे हमारा पूरा समर्थन और पूरी सहयोगिता विरोधी ऐक्य मंच के सभी दलों के साथ है सभी साथियों के साथ है हमें बीजेपी को हराना है बीजेपी को हराने का मूल कारण है कि इस देश के गणतंत्र के लिए इस देश के संविधान के लिए बीजेपी खतरा है इस देश में महंगाई लगातार बढ़ रही है ईडी और सीबीआई का प्रयोग करके मिसयूज करके ओपोजिशन विहीन देश बनाने की कोशिश हो रही है सारे विरोधियों को खत्म करने की साजिशें हो रही है इस वजह से बीजेपी को हराना बहुत जरूरी है सिद्धांत सलनी हर कोनो उपाय नाय एतिया आमी आगबाढ़ी गलो प्रश्न नाय सिद्धांत सलनी नहय যদি সিদ্ধান্ত সলনি নহয় যদি ইন্ডিয়া এলায়েন্স ভাগি যায় তেতিয়া ইন্ডিয়া এলায়েন্স ভাগিলে তো আমি আমার সিটত কাম করা আরম্ভ করে দিছো অলরেডি এতিয়া আমাক রাইজে বিচাৰিছে আমি রাইজৰ বাবে হে থিয় হৈছো সমষ্টি পুনৰ নিৰ্ধাৰণে যেন সোণৰ কণী পৰা হাহলৈ ৰূপান্তৰিত কৰিলে নগাঁও লোকসভা সমষ্টি সমষ্টি পুনৰ নিৰ্ধাৰণত নগাঁও লোকসভা সমষ্টিত মুছলমান সম্প্ৰদায়ৰ ভোটৰ বৃদ্ধি পোৱাত সমষ্টিটোত এতিয়া চকু পৰিছে AIUDFৰ আৰু সেয়ে এইবাৰ প্ৰথমবাৰৰ বাবে নগাঁও লোকসভা সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ সিদ্ধান্ত AIUDFে লৈছে ধিং সমষ্টিৰ বিধায়ক আমিনুল ইছলাম তেওঁ হ'ব নগাঁও লোকসভা সমষ্টিৰ AIUDF দলৰ প্ৰাৰ্থী জাগীৰদত AIUDFৰ যোগদান কাৰ্যসূচীত উপস্থিত থাকি নগাঁও লোকসভা সমষ্টিত প্ৰায় 2,00,000 ভোটত বিজেপিক পৰাস্ত কৰিব বুলি হুংকাৰ দিছে আমিনুল ইছলামে লগতে সাম্প্ৰতিক ৰাজনৈতিক ক্ষেত্ৰখনক খিচিৰিৰ সৈতে তুলনা কৰি কংগ্ৰেছ বিজেপিক তীব্ৰ সমালোচনা আমিনুল ইছলামে কৰিলে অসমত এতিয়া কোন বিজেপি কোন কংগ্ৰেছী ধৰিবই নোৱাৰি বুলি কটাক্ষ বিধায়কজনৰ অসম প্ৰদেশ কংগ্ৰেছ এতিয়া মুখ্যমন্ত্ৰীৰ বুকুচাত বুলিও মন্তব্য কৰিছে সমালোচনা কৰিছে আমিনুল ইছলামে কাক নমাব কাক উঠাব সকলো মুখ্যমন্ত্ৰীয়ে নিৰ্ধাৰণ কৰে বুলি কৰিলে তাৎপৰ্যপূৰ্ণ মন্তব্য এইখন সভাতে AIUDFত যোগদান কৰিছে অসম প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ জাতি বিকাশ বিভাগৰ সাধাৰণ সম্পাদক নূৰ আমিনে দল ত্যাগ কৰিয়ে কংগ্ৰেছ দলটোক গাদ্দাৰ দল আখ্যা দিলে সদ্যপ্ৰাক্তন কংগ্ৰেছ এজন কৰ্মীয়ে আগন্তুক লোকসভা নিৰ্বাচনত আমি AIUDF দলে অসমত তিনিটা সমষ্টিত আমি প্ৰতিদ্বন্দ্বিতা কৰিম ধুবুৰী নগাঁও আৰু কৰিমগঞ্জ ইতিমধ্যে তিনিটা সমষ্টিতে আমাৰ নিৰ্বাচনী কুচকাৱাজ পুনৰুদ্যমে চলি আছে নগাঁও লোকসভা সমষ্টি প্ৰথমবাৰৰ কাৰণে AIUDFৰ দখলত অহাটো প্ৰায় সুনিশ্চিত হৈছে আজিও আমি জাগীৰোড সমষ্টিৰ আমাৰ দলীয় কৰ্মীসকলক লৈ ইয়াত আমাৰ নিৰ্বাচনী প্ৰচাৰ বা অন্যান্য সাংগঠনিক কাম কাজবিলাক ইয়াত পৰ্যালোচনা কৰি আছোঁ নগাঁও লোকসভা সমষ্টিত মূল যুঁজখন AIUDF আৰু বিজেপিৰ মাজত অনুষ্ঠিত হ'ব আৰু এইবাৰ আমি বিজেপি দলক কমেও 2,00,000 ভোটৰ ব্যৱধানত পৰাজিত কৰি AIUDF দল আমি নগাঁও লোকসভা সমষ্টিৰ পৰা আমি জয়লাভ কৰিম প্ৰথমবাৰলৈ আমাৰ দখলত আহিব বিজেপিত যোগদান কৰা আৰু AJPত যোগদান কৰা গোটেইকেইটা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰথমতে হৈ আছে মুখ্যমন্ত্ৰীয়ে যাক কৈছে যে তুমি বিজেপিত যোগদান কৰা তেওঁলোক বিজেপিত আহি আছে আৰু যিসকলক কৈছে যে
তোমালোক এজিপিত যোৱা, তেওঁলোক এজিপিত গৈ আছে। এতিয়াও কংগ্ৰেছৰ কেইবাজনো বিধায়কৰ তালিকা মুখ্যমন্ত্ৰীৰ হাতত আছে। মহানগৰীত ওলাইছে ব্যতিক্ৰমী চোৰ। এইবাৰ চোৰৰ টাৰ্গেট বিবাহ ভৱনত কইনাৰ সামগ্ৰীৰ ওপৰত। বিয়াৰ উখল মাখল এটা পৰিৱেশৰ মাজতে চোৰে চলালে চাফাই অভিযান। বৰযাত্ৰীৰ ৰূপত আহিছিল চোৰ আৰু বৰযাত্ৰীৰ ৰূপত অহা চোৰে লুটিলে কইনাৰ সোণৰ গহনা কাপোৰকে ধৰি বিভিন্ন সামগ্ৰী। চি চি টিভিৰ কেমেৰাত ধৰা পৰিছে এজন অচিনাক্ত যুৱকে কইনাৰ সোণৰ গহনা আৰু কাপোৰ ভৰ্তি বেগটো লৈ যোৱাৰ দৃশ্য। মদঘৰীয়াৰ দ্য ক্ৰাউন বিবাহ ভৱনত এই ঘটনা ঘটিছে আৰু তাৰ পিছতে লাগিল হাহাকাৰ। বেগটোৰ ভিতৰত প্ৰায় 2.5 লাখ টকাৰ সোণৰ গহনাকে ধৰি 2 লাখ টকাৰো অধিক টকাৰ কাপোৰ আছিলে। উজান বজাৰৰ বাসিন্দা বিবেক ৰয়ৰ বিবাহ অনুষ্ঠানত দৰা যাত্ৰী আৰু কইনা যাত্ৰীয়ে আহাৰ গ্ৰহণ কৰি থকাৰ সুযোগ লৈ চোৰে সেই বেগটো লৈ উঠা হ'ল। অৱশেষত সোণৰ গহনা আৰু কইনাৰ সাজ অবিহনে এক আৱেগিক আৰু দুখৰ পৰিৱেশৰ মাজত সম্পন্ন হ'ল দৰা কইনাৰ বিবাহ। ঘটনা সন্দৰ্ভত দৰা বিবেক ৰয়ে নুনমাটি থানাত এজাহাৰ দাখিল কৰিছে যদিও এতিয়ালৈকে চোৰৰ কোনো সুংসূত্ৰ উলিয়াবলৈ সক্ষম হোৱা নাই আৰক্ষী। কিমান টকাৰ বস্তুটো আছিলে? কিমান টকাৰ বস্তু আছিলে? কিমান টকাৰ? কোন কিমান টকা? 2.4 লাখ। আপোনাৰ বিয়া আছিলে? বিয়া আছিলে আৰু আপোনাৰ এইটো খাৰু এইবিলাক আছিলে, কন্যাৰ যি খাৰু এইবিলাক যায়, চেণ্ডেল এইবিলাক যিমান বস্তু এচেচৰিজ যাব লাগে এইবিলাক চব বস্তু আছিলে তাতে। বিয়াটো ক'ত পাতিছিলে? ক্ৰাউনত। মদঘৰীয়া চি চি কেমেৰাত আহিছেনে? চি চি কেমেৰাত পাইছোঁ, ল'ৰা যোনে লৈছে তাৰো ফটো পালোঁ। এতিয়া চাওঁ আৰু কি, ইয়াতে তো ৰিপৰ্ট লিখালোঁ ইয়াতে আপোনাৰ পুলিচ নুনমাটি পুলিচ ষ্টেচনত। সময়খিনিতে আন এটা বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। মৰিয়নীৰ নিখোজ ছাত্ৰীৰ সন্ধান ওলাইছে। বেংগালুৰু কানেকশ্যন আহিছে পোহৰলৈ। বেংগালুৰুত সন্ধান লাভ কৰিছে মৰিয়নীৰ পৰা নিখোজ হোৱা ছাত্ৰী কেইগৰাকীৰ। দুগৰাকী নহয়, মৰিয়নীৰ পৰা মুঠ 5 গৰাকীকৈ ছাত্ৰী গৈছিল বেংগালুৰুলৈ। শনিবাৰে নিশা নিখোজ অনুষ্কা কোচে নিজৰ পৰিয়াললৈ ফোন কৰিলে আৰু তাৰ পিছতে পোহৰলৈ আহিছে বহু বিস্ময়ক তথ্য। নাগাজাংকা কল্যাণপুৰৰ অনুষ্কা কোচ আৰু গায়ত্ৰী চুতীয়াক বেংগালুৰুলৈ যোৱাত সহায় কৰিছিল পৃত্ৰিশা ৰে নামৰ এগৰাকী যুৱতীয়ে। পৃত্ৰিশাই অনুষ্কা আৰু গায়ত্ৰীক টকা প্ৰদান কৰা বুলি পোহৰলৈ আহিছে তথ্য। 20 ফেব্ৰুৱাৰীত ছাত্ৰী কেইগৰাকী বেংগালুৰুৰ পৰা ঘৰলৈ উভতাৰ কথা ফোনযোগে পৰিয়ালক জনাইছে। ইপিনে অনুষ্কা এইখিনি কথা জনোৱাৰ লগতে গায়ত্ৰী আৰু অনুষ্কা বেংগালুৰুলৈ পঠোৱাত সহায় কৰা পৃত্ৰিশা ৰে নামৰ যুৱতীগৰাকীয়ে ভাবুকি দিছে অভিযানকাৰী আৰক্ষীক। ঘৰলৈ যদি আৰক্ষী যায়, ঘৰলৈ আৰক্ষী গ'লে আত্মহত্যাৰ ভাবুকি দিছে যুৱতীগৰাকীয়ে। ঘটনা সন্দৰ্ভত বেংগালুৰু আৰক্ষীৰ সৈতে যোগাযোগত আছে অসম আৰক্ষী আৰু ছাত্ৰী নিখোজ হোৱা এই গোটেই ঘটনা সন্দৰ্ভত বহু তথ্য লাভ কৰিছে তদন্তকাৰী আৰক্ষীয়ে। ইতিমধ্যে ছাত্ৰী দুগৰাকীৰ মোবাইলৰ কল লিষ্টৰ ভিত্তিত মৰিয়নী নিজৰাপাৰৰ হুজেল আহমেদ ওৰফে বিকি নামৰ যুৱকজনৰ লগত কিশোৰী দুয়োগৰাকীয়ে সঘনে যোগাযোগ কৰাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। ঘটনা সন্দৰ্ভত বিকিৰ পিতৃ নিজামুদ্দিন আৰু মাতৃক আৰক্ষীয়ে সোধা পোছাও কৰিছে। মৰিয়নীৰ ছাত্ৰী নিখোজ হোৱা ঘটনাত মানৱ সৰবৰাহকাৰী চক্ৰ বা এটা বৃহৎ এটা নেক্সাছ জড়িত হৈ থকাৰ সন্দেহ আছে আৰক্ষী তথা পৰিয়ালৰো। আৰু এই গোটেই ঘটনাটোৱে পোহৰলৈ আনিছে যে কেনেকৈ মানৱ সৰবৰাহকাৰী চক্ৰই চকু দিছে অসমৰ যুৱতী কিশোৰীৰ ওপৰত আৰু কেনেকৈ লৈ যোৱা হৈছে। এতিয়া বেংগালুৰুত থকা যুৱতীকেইগৰাকী কেৱল দুগৰাকীয়ে নহয়, 5 গৰাকীকৈ যুৱতী আৰু তেওঁলোকৰ কানেকশ্যন কোনে কৰোৱাই দিছিলে পৃত্ৰিশা নামৰ আন এগৰাকী যুৱতীয়ে, সেইখিনি কথা পোহৰলৈ আহিছে। নিখোজ হৈ থকা যুৱতীকেইগৰাকী 20 ফেব্ৰুৱাৰীত উভতিব বুলি তেওঁলোকে পৰিয়ালক জনাইছে। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত কংগ্ৰেছত আন এক মুখ্যম আঘাত। সোমবাৰে বিজেপিত যোগদান কৰিব জ্যেষ্ঠ কংগ্ৰেছ নেতা কমলনাথে। কমলনাথৰ লগতে আন 12 গৰাকীকৈ কংগ্ৰেছ বিধায়কেও যোগ দিব বিজেপিত। কমলনাথৰ সাংসদ পুত্ৰ নকুলনাথেও বিজেপিত যোগদান কৰিব। ইতিমধ্যে নতুন দিল্লীত উপস্থিত হৈছে কমলনাথ আৰু বিজেপি নেতৃত্বৰ সৈতে আলোচনাত বহিছে। আলোচনাৰ পিছতে গেৰুৱা বহন পিন্ধিবলৈ যেন সাজু হৈছে কমলনাথ। মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কমলনাথ, মধ্যপ্ৰদেশৰ 9 বাৰৰ সাংসদ কমলনাথ আৰু এতিয়া বিজেপি মুখী হৈছে কমলনাথ।
দেশজুৰি কমলনাথে বিজেপি যোগদান কৰা নকৰাই বিষয়ে গোটেই বিষয়টোক লৈ চৰ্চা চলি আছে। কমলনাথে এজন যথেষ্ট জ্যেষ্ঠ কংগ্ৰেছী নেতা, এজন এতিয়া বিজেপিমুখী হৈছে বা গেৰুৱা বহন পিন্ধিবলৈ সাজু হৈছে। কমলনাথে এতিয়ালৈ কোনো মন্তব্য নকৰিলেও মধ্যপ্ৰদেশ বিজেপিৰ মুখপাত্ৰ নৰেন্দ্ৰ সেলুজাৰ এটা টুইটে, এটা পোষ্টে এক্সত বিশেষ তাৎপৰ্য বহন কৰিছে। বিজেপিৰ নেতাগৰাকীয়ে কমলনাথৰ এখন ফটো পোষ্ট কৰি কেপশ্যন দিছে জয় শ্ৰীৰাম বুলি। আৰু কমলনাথৰ ভূপালৰ বাসগৃহৰ ওপৰতো দেখা গ'ল গেৰুৱা পতাকা। কমলনাথৰ বিজেপিৰ যোগদানৰ বাতৰিৰ পিছতে এনেদৰে বাসগৃহত উৰুৱা দেখা গ'ল বা উৰি থকা দেখা গ'ল গেৰুৱা পতাকা। আৰু ইয়াক লৈও আচলতে চৰ্চা যথেষ্ট চলিছে। এই ফটোখন, এই ছবিখনো যথেষ্ট চৰ্চিত হৈছে, এক প্ৰকাৰ ছ'চিয়েল মিডিয়াতো আলোচনা বিষয়বস্তু হৈ পৰা দেখা গৈছে। ইয়াৰ সৈতে সময় হ'ল এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।